আছে, আশা কৰোঁ বহুত ভাল আছে। আপোনালোকৰ মাজত মই এনেকৈ লাইভ ভিডিঅ' কোনোদিন বনোৱা নাই, তো মানে বনালোঁ। মোৰ সৰু এটা প্ৰব্লেম হৈছে, সৰু মানে বহুত ডাঙৰ আপোনালোকৰ কাৰণে হয়তো সৰু। এতিয়া মানে আমি এইটো চেনেলত, এলবাম ইণ্ডিয়া চেনেলত মানে দুই বেছি নহয় দুইমাহমান ব্লগ ভিডিঅ' দিম বুলি ভাবিছোঁ। কাৰণ আমাৰ ছেটআপ, শ্বুটিং ছেটআপটো এতিয়ালৈকে কমপ্লিট হোৱা নাই। কাৰণ এতিয়া আমি এটা ড্ৰোনৰ ব্যৱস্থা কৰি আছোঁ আৰু এটা গিম্বেলৰ, দুটা বস্তু হৈ গ'লে আমাৰ শ্বুটিঙৰ সকলো বস্তু মানে একদম সম্পূৰ্ণৰূপে আমি ভাল কোৱালিটি দিব পাৰিম, সেয়ে ভাবিছোঁ। মানে এই দুইমাহ আমি এনেই সৰু সৰু আমাৰ লগৰকেইটাৰ বা আমাৰ হিৰোইন যিকেইটা আছে ঘৰ চৰ দেখাম বা হেৰি হ'ম বা অলপ ধুনীয়া ধুনীয়া জেগা বা ধুনীয়া পাৰ্ক বা ধুনীয়া জেগাত লৈ লৈ যাম আপোনালোকক, টেম্পুবোৰৰ নিচিনা। তো দুইমাহমান আপোনালোক কষ্ট কৰি হ'লেও আমাক ছাপৰ্ট কৰিব। আপোনালোকৰ মাজৰ পৰা মাত্ৰ দুইমাহৰ কাৰণে এলবাম বা শ্বৰ্ট ফিল্মৰ কাৰণে সময় খুজিছোঁ। তাৰমানে দুটা কাৰণত এই দুইমাহ বন্ধ থাকে। এটা কাৰণ হ'ল মই বহুত ডিপ্ৰেশ্যন আৰু মোৰ যোৱাকালি কিবা এটা ঘটনা ঘটি গৈছে, মানে বাইক এক্সিডেণ্ট, সেয়েহে মানে অলপ প্ৰব্লেম সেইটোৰো। আৰু দুই নম্বৰ প্ৰব্লেমটো হ'ল মই এটা ড্ৰোন কেমেৰা আৰু এটা গিম্বেল চেনেকি কিনি নহওক এই দুইমাহৰ ভিতৰতে কিনিম আৰু আপোনালোকক হাই কোৱালিটিৰ ভিডিঅ' আৰু হাই প্ৰফেশ্যনেল ভিডিঅ' দিয়াৰ চেষ্টা কৰিম। আৰু এনেকুৱা কোনো ডিপ্ৰেশ্যনৰ কাম আপোনালোকে নকৰিব যিটো ডিপ্ৰেশ্যনে মানে কাকো বুজাবলৈ চেষ্টা কৰিলেও বুজি নাপায়। আনকি মানে মেইন কথা মোৰ নিচিনা যাতে অনুভৱ আৰু ভুগিব লগা নহয়। আৰু কিছুমান ফ্ৰেণ্ডছ আৰু কিছুমান স্পেচিয়েল মানুহক কিছুমান কথা কওঁ, মানে কিছুমান মানুহক এনেকুৱা আঘাত নকৰিবা, মানে যিজন মানুহক আঘাত কৰিবা সেইজন মানুহে যাতে এনেকুৱা নাভাবে যে আপোনাৰ জীৱনৰ মূল্যতকৈ মানে মৃত্যুটো তাত সহজ যেন লাগে। সেনেকুৱা কামটো আপোনালোকে মানে স্পেচিয়েলসকলক কৈছোঁ, মানে সেনেকুৱা কাম যাতে নকৰা। আৰু বিশেষ একো নকওঁ, বেছি ডাঙৰ নকৰোঁ ভিডিঅ', কাৰণ এইটো ব্লগ নহয়, ব্লগ হ'লে অলপ চাই আপোনালোকৰ ভাল লাগিব। তো এইটো ভিডিঅ' ইমানতে সামৰণি মাৰিলোঁ। আৰু নূৰ দাই আপুনি কিবা ক'ব নেকি? একচুৱেলি মানে কি, আলি দাই চব আগতে কৈ দিছে, মানে আমাৰ এলবাম ইণ্ডিয়া টীমৰ মানে বহুত প্ৰব্লেম হৈছে, মানে যিকেইটা বস্তু লাগে দুটামান বস্তু লাগে, মানে আমাৰ মানে একোটা বস্তু মানে কিনিব পৰা নাই, মানে সেইকাৰণে আমাৰ এলবাম ইণ্ডিয়াক অলপমান কেইদিনমান ড্ৰপ ৰাখিছোঁ। আৰু আমি যিটো আমাৰ আলিদাই ক'লে যে ব্লগ বনাব, আমাৰ হিৰোইনকেইটা আলিদা আছে, মই মানে আৰু কেইজনমান আছে, সেইকেইটা মানে হেৰি মানে ব্লগটো মানে ব্লগটো বনাব যাম, মানে আপোনালোকে ছাপৰ্ট কৰিব, আপোনালোকৰ অনুৰোধ মাত্ৰ, মানে হয়তো ছাপৰ্ট নকৰিলেও ইচ্ছা কৰিলে হ'লেও কৰিব। মানে আমি মাত্ৰ দুইমাহৰ কাৰণে আপোনালোকৰ মাজৰ পৰা ছুটি লৈছোঁ, কাৰণ হাই প্ৰফেশ্যনেল ভিডিঅ' হ'লে গিম্বেল আৰু ড্ৰোনটোৰ খুবেই দৰকাৰ। চ' আজিৰ ভিডিঅ'টো ইমান এটা সামৰণি মাৰিলোঁ আৰু নেক্সট ভিডিঅ' আপোনালোকৰ মাজলৈ কালি লৈ আহিছোঁ। আপোনালোকে আমাৰ মাজত, আমাৰ লগত সহযোগিতা থাকক। ধন্যবাদ, থেংক ইউ।